লগত থাকি কি ডাল কইলি মুখ ডুবালি হে হ্যাঁ তালে সা কাল্লৈ বুড়াই তার নামত একদম দলিলত সম্পত্তি লিখি দিব হ্যাঁ আর ঘর গই তার ঘর গই হেবুর খুঁগি থাক হেবুর কই থাকুতেই কইছে তু কি সদ্যাইস বিহু আমা বাদুলি খাহুম বিহু লগত এই এই রবছন রব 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 কি পহিলা আকো পড়াছন আকো পড়া কলা হল নি কিও কলা হুয়া নাই কিন্তু জি দুটা শব্দ প্রখব কইলা মোর কানত বেয়া ধরনারে আঘাত করিছে হেরা পড়াছন পড়া পড়া হেরা তোমার হাতত সম্পত্তি যোগ একেবারে নাই হে অবশ্যই কারবার হাতর জোরত যদি কাট খাই না জানো দে কি ৰাতিপুৱা গা পা ধুই ভগৱানৰ ওচৰত সেৱা জনাইছো বুঢ়া উঠাই নাই উঠিয়ে চাইন কৰিব নহয় কালি ৰাতিয়ে মোক কৈছে মোক দেখিও আপুনি নেদেখাৰ ভাওজুৰি একেবাৰে ফুফুৱাই মাৰিছে যে এ নহয় আপোনাৰ সিদিনা কথাখিনি কৈ যত মানে অশান্তি হ'ল আকৌ ক'লে বা অশান্তি হয় আপুনি মোৰ বিষয়ে তেনেকৈ ভাবে হে হেৰি এইটো অঞ্চলত যদি আপোনাৰ বিষয়ে কোনোবাই ভাল চিন্তা কৰে তেনেহ'লে সেইজন হ'লো মই নহয় জানো জানো বৰা তথাপি মই কোৱাত কিবা খেলি মেলি হৈ যাব পাৰেতো শুনক নক'লে আপুনি বেয়া পাব পাৰেতো এই কাকুতি ভাড়া ঘৰৰ পৰা আহোঁ ৰাতিপুৱাই কাকতি ভাড়া ঘৰলৈ আপোনাৰ স্বভাৱডাল নহয় কি যে হ'ব বৰা কথাটো অলপ গুৰুত্বপূৰ্ণ এই যে কাকতি ভাড়া ঘৰত থাকে চিপচ বুঢ়াটো আপুনি লগ পাইছে নাই মই নাজানো এই বিয়া চিয়া নাপাতিলে অগাধ সম্পত্তিৰ মালিক তাকে এই সম্পত্তিখিনি এই ভতিজাকক লিখি দিব সি মাতিলে গুৰু মোক মানে গুৰু বুলি মাতে বোলে আহিব সাক্ষীৰ চাইনটো মাৰি দিব সেইকাৰণে ৰাতিপুৱা আহিল অকল সাক্ষীৰ চহীটোৱে মাৰিব নে আৰু কিবা আছে সম্পত্তিৰ মালিক চাহ অকণমান যোগাৰ নকৰিবনে যদি নকৰে মিছেছ কাকতিকে কৰি কিবা অকণ উলিয়াম আৰু আহো দেই অ ৰুব চৰু একদম ৰাতিপুৱাই পৰা গেটৰ সন্মুখত লৈ আজি এ নকব আৰু আমাৰ এওঁ কিবা বিহুৰ আখৰা কৰি আছে প্ৰেচিডেণ্ট নহয় জানো প্ৰেচিডেণ্ট হিচাপেতো বিহু এটা গাবই লাগিব তাকে মই বাহিৰত থিয় হৈ আছো নহলে ওচৰ চুবুৰীয়া কোনোবাই মৰি আহিছো বুলি ভাবিব নহয় এ শুনি যাব পৰাহেঁতেন ভাল আছিল মই আকৌ বৰাণী মাতটো বৰ ভাল শুনো এতিয়া দেৰিও হৈছে নহয় কালিলৈকে শুনিম দিয়ক কালিলৈ শুনিম কালিলৈ শুনিম আৰু হ'ব দিয়ক যাওক মানুহটো চাৰিওফালৰ পৰা খেলি মেলি দেই কি যে হ'ব নহয় হেৰি হেৰি শুনিছে নাই হেৰি হেৰি শুনিছেনে উঠক সোনকালে আৰু অকণমান দেৰি হ'লে মই কিন্তু পানী ঢালি দিম কৈ দিছোঁ হেৰি উঠিছে নাই উঠক সোনকালে ৰাতিপুৱা পাঁচটা বজাৰ পৰা বলিয়া কৰি আছে বা এওঁক যেন পুৰোহিতহে পাতিছে এওঁ নগ'লে একো নহয়েই কোনেও যেন একো খাবই নোৱাৰিব একো যেন চুবই নোৱাৰিব হেৰি উঠক ৰাতি কালি বুঢ়াৰ লগত কি প্লেন কৰিছিলে হেৰি উঠক বুলি কৈছো ন উঠক ওহ ৰাম কিয়নো কাহ কৰি আছা হে চাহ টোপনি মোৰ ভাঙি দিলা আপোনালোকৰ টোপনি টোপনি আমাৰ টোপনি টোপনিয়ে নহয় হা ৰাতিপুৱা পাঁচটা বজাৰ পৰা চাৰিআন বজাই আছে আপুনি সোনকালে যাওক মাতিছে চব ৰেডি হৈ আছে আপুনি গ'লেহে বোলে কাম হ'ব আৰা মইনো গৈ কি কৰিম হে সাক্ষী হৈ বহিয়ে থাকিব লাগিব জানো আপুনিহে জানে কি কৰিব লাগে অ ৰ'বচোন কিহৰ সাক্ষী শুনক এই সাক্ষী চাক্ষী দি পুলিচৰ ঝামেলাত সোমাব নালাগে দে মই কৈ দিলো এ নহয় হে তাৰমানে কি হৈছে বুঢ়াই তেওঁৰ মাটি বাৰীবিলাক ইহঁত দুটাৰ নামত লিখি দিব মই সাক্ষী হিচাপে বহিয়ে থাকিব লাগে আও সাক্ষীকো ইমান মাতিব লাগেনে সাক্ষী গোপালহে তেওঁ তাকে বুজা ৰাতি প্ৰিংটো দি পেলাই বুঢ়াক বা কি বুজালো বুঢ়াই বা কি বুজি পালে বুঢ়াই আকৌ গৈ সিহঁতৰ আগত বা কি বকলা মেলিলে বাদ দিয়া সেইবিলাক বুজা নাই চাহ একাপ দিয়া খাই লৈ তাহাঁতৰ তালৈ যাওঁ নহলে বুঢ়াৰ সম্পত্তি লৈ ইয়াতে তেজৰ নৈ বৈ যাব তাকেহে বুজিছেনে আৰু এই ভাগিনী একজনী যে ৰাম ৰাম বৰ সাংঘাতিক বস্তু দেই একদম দাং কাটি ছোৱালী পায় এৰা তাকে বুজা ভাবিছো তাইকে বিয়া কৰাই থৈ দিওঁ নেকি কি কি ক'লে কাক বিয়া পাতে সেই অকণমানি ছোৱালীজনীৰ কথা তেনেকে ভাবিবলৈ লাজ লগা নাই আপোনাৰ চৰি চৰি বাবা আই কিবা বোলে নে বাবী
মানে কি কথাটো বুঝিবলৈ চেষ্টা কৰাছোন কিটো বুঝিবলৈ আছে কিটো বুঝিবলৈ আছে হা সোৱালি বিয়া দিলে লৰালে বিয়া পাতিব হল এতিয়া আপোনাৰ হেবুৰে চিন্তা নহয়নে ইমান অকমানি সোৱালিজনীৰ কথা তেনেকে ভাবিছে এতিৰি কা মনে মনে থাকা হে এই মুখখন আছে কাৰণে জিপাই তাকে বকিবা নেকি মই মানে মুনলৈ বিয়া পাতি অনাৰ কথাহে ভাবিছিলো কি হেৰি এই লৰাটো বাৰু আপোনাৰ শত্ৰু হল কেনেকৈ মেনেজ কৰি লব আৰু লব মানে কি আৰু মেনেজ হৈ যাব এনেওনো বিয়াৰ পিছত গিৰিয়েকবিলাকৰ কি কাম থাকে হয় ঠিকেই কৈছা অঁ এইবিলাকে কৈ থাকিব লাগে কেৱল এই শাহু আৰু বোৱাৰীয়েকৰ মাজৰ খেলখন চাবলৈ মোৰ বৰ ইচ্ছা আছিল বুজিছা আজি বোলে শাহুৱেকৰ হাত ভাঙিল কালি বোলে ভৰি ভাঙিল পৰহি বোলে মাথাত দুখ পাই ধৰাং হৈ গল হেৰি মই কমলা হৌকা ধৰা হয় কাকতিটো লগাবা লগাম নহয় যেতিয়া তেতিয়া লগাব লাগিব বুলি কথা আছে নেকি ঠিকেইতো বয়স হৈছে এতিয়া যেতিয়া তেতিয়া লগাবও নোৱাৰি শুনক খাই বৈ মই এনেই স্বাস্থ্য বনোৱা নাই টেপা মাৰি ধৰি আনি একদম দলিয়াই দিম উফৰি গৈ হেকে পৰি থাকিব ক'ৰবাত তাকেই বুজিছা বিয়াখন পাতি দিব পাৰিলে বৰ ভাল আছিলে বিনা পইচাতে বুজিছা এই টিভিত যে এই টিভি এই এইটো কি কয় এইটো টিভি অঁ টিভিত আমি WWF-ৰ খেলখন ইয়াতে চাব পাৰিলোহেঁতেন আপুনি সোনকালে যাওক এতিয়া নহলে আপোনাকো ধৰিব এনেকে দলিয়া তাত গৈ পৰি থাকিবগে কৰি অঁ দলিয়াব এই দলিয়ালে দলিয়াই দিলে তাৰপিছত মই এইটোক পৰা হলে মৰিয়াই মাৰিলোহেঁতেন সম্পত্তিখিনি এতিয়া এনেই দুভাগ হ'ব নহয় নেপায় হে ৰাজি দিছে তাতেই হ'ব হে মইচোন আছোঁ তোমাৰ ডাঙৰ সম্পত্তিটো আইজৈ এনে ডাঙৰ সম্পত্তিটো পুৰিয়ে খাওঁ নে ভাজিয়ে খাওঁ সেইবুলিহে ক'লানে হেৰি জ্যোতিষী ডাঙৰীয়া ইয়াত কিয় ৰৈ আছে ইয়াত আপোনাৰ কাম নাই যাওক হয়নে অ মোৰ সোণামুৱাটো তোমাৰহে একেবাৰে ডাঙৰ কামটো আছে নহয় বুজাই বুজিছেই নহয় ও বাহিরে মারিবা কেতেরা জেঙেরা ও ভিতরে নেরিবা বেথাই জহি বিহুতলি পাইছে ইয়াত বিহু মাৰিছে যে খুড়াও যে কি এই আপদখন চপাই লৈছে নহয় গাঁৱতে ভাগ বতৰা হোৱাহেঁতেন গোটেকাল অকলে ময়ে পালোহেঁতেন হওঁতে বংশ পৰিয়ালে অকণমান হেঁচা ঠেলা দিলেহেঁতেন মেনেজ হৈ গ'লহেঁতেন হ'ব দেৰি কৰিব নালাগে আংকুলদাক মাতি দিয়াই ভাল হ'ব নেকি মালিক খোৱাও আহিব হৈছে নাই উঠাই নাই নহয় মই দুবাৰমান মাতিলোঁ সেয়ে বোলো শুৱক একেবাৰে ফ্ৰেছ হৈ ওলাই আহিব মই একদম লাল চাহ বাকী ৰেডি কৰি থৈ আহিছোঁ নহয় আকৌ হৰলি চানি থৈছোঁ সাক্ষী চহীটো মাৰিব পাৰিলেই পইচা কেইটামান ওলাব অ' মোৰ সাক্ষী আহি গ'ল আৰু সাক্ষী চাইন নহ'লে যে দলিলৰ কোনো ভেলুৱেই নাথাকে অ' মোৰ সাক্ষী মোৰ দেৰি হল নেকি নাই নাই গুৰুদেৱ একদম ৰাইট টাইমত আহি পাইছে খুৰাতে উঠাই নাই নহয় কি উঠাই নাই ইমান পৰলৈকে হেৰা উঠি পেলাই মাটি পানী লওক বাহিৰ ফুৰক গা তিয়াওক এইবিলাক কৈ থাকোঁতে বহুত দেৰি হ'ব হওঁতে হয়তো মাতি দিমগে নি বাৰু খবৰদাৰ মই জগাম ইহ বৰ মালিকটো হৈ ওলাব আহিছে মালিকক মই কালি ৰাতিয়ে কৈ থৈছোঁ নহয় মালিক খুৰাইনো কিয় ইমান দেৰি কৰিছে কিমাননো গৈ থাকিম এই কোনোবাই গৈ খবৰটো দিয়া হওক মই গৈ থাকিব নোৱাৰোঁ এই বাদ দিয়া মালিকৰ কথা এইবোৰ আমাৰ ঘৰুৱা কথা মালিক কেলে এইবিলাক আহি পেলাই সমস্যাহে বঢ়াব নাই নাই দেই মালিক আহিলেহে হ'ব ৰ'ব মই মাতি আনোগৈ ঐ ভতিজা চাহ চাহৰ কিবা যোগাৰ কৰিছানে মই আকৌ আহি থাকোঁতে ৰামলালৰ পুতেক যে হৰিচন্দ্ৰই সি ক'লে এই কেওদা ৰোকে ৰোকে চাহ খাইকে যায়গা মই বোলো নাই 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 আমাৰ দেৰি হ'গা ঘূৰকে আহি খায়গা এতিয়া এনেকে যোৱা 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 অ ইয়াত দেখোন পুৰোহিত অ আপোনাৰ কি কাম যাওক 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 অ ইও আছে দেখোন চলি যা কি কৰিবলৈ আছ এইটোৱে চলি যাব ৰঙাচি আহি নহয় চলি যাব হেৰি কোনোবা আছেনে অ অকণমান মাত দিয়কচোন শুনিছেনে নাই মৰিলে নেকি এইসোপা হেৰি অকণমান মাত দিয়কচোন শুনিছেনে হেৰি কি হৈছ কি হৈছে হা অ তুমি কি হৈছে হা কি হৈছে ইমান এনেকৈ চিঞৰেনে ভয় খাই গৈছিলোঁ
আইজো এইকন চিঞৰতে ভয় খালে নে কল খোৱা ধাতু যেন পাইছো। কল খোৱা ধাতু নহয়, চেৰেলেক্স খাই ডাঙৰ হোৱা, সেইকাৰণে মাথাটোত অলপ মাল আছে। মানুহৰ ঘৰ ড্ৰয়িং ৰুমলৈ সোমালে কেনেকে সোমাব লাগে জানিব লাগে। বাহিৰত এটা কলিং বেল দিছো, টিপিব লাগে, সোমাবলৈ ক'লেহে সোমাব লাগে। আইজো ছোৱালী এজনী কেনেকৈ কৈছে যে, মনত অকণমানো বেলেগ ভাৱ জন্ম হোৱা নাই নে? ছোৱালী? কোন ছোৱালী, ক'ত? মইতো ইয়াত কোনো ছোৱালী দেখা নাই। ছোৱালীৰ নিচিনা অকল হ'লেই নহ'ব, ব্যৱহাৰো ছোৱালীৰ নিচিনাই হ'ব লাগিব, মনটো অলপ ছোৱালীৰ নিচিনাই হ'ব লাগিব, সহজ সৰল কোমল। কি হৈছে ন, কি তুমি ইয়াত যে, আৰু তই ইয়াত কি কৰিছ? মই মানে এজনী ছোৱালী হলে মানুহ কেনেকুৱা সহজ সৰল মাত কথা কেনেকুৱা হ'ব লাগে সেইখিনি বুজাই আছো। হ'ব হ'ব, নালাগে, যা তই ভিতৰলৈ যা, মই বাপেৰক ফ্ৰীতে মল্ল যুদ্ধ চাবলৈ নপঠিয়াও, যা ভিতৰলৈ যা। হেৰা কি হ'ল? কি হ'ল মানে, মালিকক মাতিবলৈ আহিছো। চোৱা, তোমালোকৰ সম্পত্তিৰ ভাগ হ'ব, ভাগে ভাগে সম্পত্তি লৈ যোৱাগৈ, আমাৰ এখেতক আকৌ কিয় টানি আছা? মোমায়ে কালি ৰাতি মালিক থাকিলেহে সম্পত্তিখিনি ভাগ বতৰা কৰিম বুলি কৈছে, সেইবাবেহে আহিছো। শুই উঠিছে, চাহ তাহ খাইছে, যাব তুমি যোৱা। ঠিক আছে, অকণমান সোনকালে যাবলৈ ক'ব, মই মোমায়েকো যোগাই দিওঁগৈ। আৰু হেৰি নহয়, এখেতক ক'ব ছোৱালীৰ নিচিনা নহ'লেও মোক গাঁৱত বিয়া পতা মানুহ বহুত আছে, আৰু ইয়াতো আছে। ভয় আঁতুৰ মানুহ থাকে যে, সেইকাৰণে ঘৰত মাইকী কুকুৰো পোহে। হ'ব তুমি যোৱা। কেওঁট বাবু, আপুনি এইখিনি সময়ত ইয়াত যে, ইয়াত আপোনাৰ কি কাম? হেৰি, মই বিনা নিমন্ত্ৰণত অহা নাই, এই ভতিজাই মোক সসন্মানে আমন্ত্ৰণ কৰি মাতি আনিছে। হয় নেকি? আগবঢ়াইছে সুপারবেস্ট মল 33 কেশকালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, এয়ারটেল ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক, ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার, ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, আর ইন্ডিকা ইজি হেয়ার কালার। দেৰি কৰিব নালাগে, সোনকাল কৰ, লৰালৰি কৰ, লৰালৰি কৰ। ঐ কেউদা, অচিন কাঠৰ থোৰা লগাইছা কিন্তু, ঠক খাব। ঐ তইনো কি পুৰণা চিনাকি কাঠৰ থোৰাটো, হা? সিদিনা চিনাকি হৈছিলে, ঐ আহিছে মানুহ, গৈছে মানুহ, মানুহৰ মায়াবী জীৱ। সেইটো নহয় নহয়, কোন কাৰ মৰমৰ কোন কাৰ চেনেহৰ, চকুৰ চিনাকি মাথো দুদিন। ইমানখিনি বুজি পাইছই যেতিয়া, মোৰ কোৱাৰ উদ্দেশ্যটো গম পাইছ? হ'ব, দেৰি কৰিব নালাগে, যা। সিহঁতক মই গা ধোৱা হ'লে একদম, ইহ ৰাম, এই যে মাতটো নহয়, ভীমকল এটা সুমুৱাই দিব পৰা হ'লে। ঠিকা, ঔ দেহা, গাঁৱৰ কথা বাদ দিয়া, ইয়াৰ কথা চিন্তা কৰা, বহুত কিবা কিবি ষড়যন্ত্ৰ চলিছে কিন্তু। কিহৰ ষড়যন্ত্ৰ? বেজি আগৰ ছিদ্ৰ এটা হেৰফেৰ হ'ব নোৱাৰিব কিন্তু, কৈ দিছো, মই কাকো সোধাই নেৰো। অ ভতিজা, যা, অ বুঢ়াটোক লৈ আহগে, আমাৰ সময় নাই নহয়, এটা কামতে লাগি নাথাকো, বহুত কাম থাকে, আৰু এইটো কামৰ কাৰণেহে ছুটি লৈ আহিছো, যা লৈ আহ। সুপ্রভাত, কপি টু অল। এক মিনিট, আরে কেওট বাবু, আপনি এইখানে সময় ইয়াত যে, ইয়াত আপনার কি কাম? হেৰি, মই বিনা নিমন্ত্ৰণত অহা নাই, এই ভতিজাই মোক সসন্মানে আমন্ত্ৰণ কৰি মাতি আনিছে। হয় নেকি? শুনি বৰ ভাল পালো, আৰু লগতে আপোনাক লগ পাই বৰ আনন্দিত অনুভৱ কৰিলো। মানে কথা হৈছে কি, এইখন মহাভাৰতত শকুনি, আই মিন টু চে আপুনি, আপুনি শকুনি, শকুনি আপুনি নোহোৱাকৈতো সম্পূৰ্ণ হ'ব নোৱাৰে না, নে কি কোৱা ভতিজা? দুৰ্যোধন, আপুনি ঠিক কৈছে, মই কিন্তু অৰ্জুন দেই। ইহ বেটা অৰ্জুন, তাৰ চেহেৰা, এই ৰামায়ণ হোৱা হলে তই বান্দৰ হোৱাৰো যোগ্যতা নাৰাখিলিহেঁতেন। এই হ'ব, ৰামায়ণ মহাভাৰত এইবিলাক হৈ থাকিব, মুঠৰ ওপৰত কামটো হ'ব লাগে। এই খৰগ খৰগ, এই চাৰিঙীয়াক মাতি দিব লাগে। আৰু হেৰি নহয় কেওট বাবু, আপোনাৰ খুব ব্যস্ততাপূৰ্ণ অমূল্য সময়ৰ পৰা অকণমান সময় মোক দিব নিশ্চয় পাৰিব। কিয় নোৱাৰিম, নিশ্চয় দিম, বৰ ভাল, মই মাতি দিওঁগৈ, ৰ'ব, খোৱা দে, উঠিবও পাৰে এতিয়া। ৰ, অকলে ভিতৰত গৈ পতাব খুজিছা, হা, ব'ল ময়ো যাম। আচ্ছা হেৰি নহয়, তোমাৰো চাগে আশা আছে নহয় জানো, গান্ধীপধাৰী থাইলেণ্ডৰ মাগুৰ খুৰা? মোৰ মানে অলপ বেলেগ আশা এটা আছে,
সময়ত গম পাই যাব। মোক মানে এটা ডাঙৰ ভাড়াঘৰ লাগিব। এতিয়া নহয়, সময় আছে। ডাঙৰ ভাড়াঘৰ? হয়। ইয়াতকৈ ডাঙৰ? হয়। তাতকৈ ডাঙৰ? হয়। আচ্ছা, আমি য'ত আছো তাৰ পৰা ওলাই দিম নেকি? নাই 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 নহয়, ডাঙৰ লাগে যেতিয়া সেইটো দি দিওঁ। আমিবিলাকে গৈ ফুটপাথত থাকিম। ডাঙৰ লাগে কেমন বাবু? আমি এই বিষয়ে সবিশেষ পাতিবৰ কাৰণে অকণমান বহি লওঁ আহক। খোৱা অ খোৱা, উঠা, আকৌ দেৰি হৈছে নহয়, বাহিৰত চব ৰেডি হৈ আছে, মই হলিক্স বাহিৰতে দিম। উঠা উঠা উঠা, মুখ হাত ধুব লাগে নহয়। অ মোমাই মোমাই, উঠা না, আমি সব রয়ে আছো নহয়। মা ঠুনা, জান মহে বকিছে, কথা নাই, উখুয়া উঠা আকো। ও মোমাই মোমাই, উঠা না। কি হল, ইমান দেরি হল আকো উঠিব লাগে? ও খুয়া উঠা আকো, দেরি হয়েছে নহয়। ও মোমাই উঠা না, আজই আজিহে মোমাই মর টুপনটু হবলে পালে নে। খুয়া ও মোমাই, ও খুয়া মোমাই, খুয়া ও মোমাই, ও খুয়া খুড়া, ও মোমাই, ও খুয়া, ও কি হয়েছে? তারমানে সম্পত্তি ভাগ কৰিব লাগিব বুলি? মই নেযাওঁ নেকি? আপুনিয়ে যাওক, মোৰ অলপ অসুবিধা হয়। আরে বাদ দিয়ক হে আপোনাৰ অসুবিধা, ইয়ালৈ আহিছে যেতিয়া যাবই লাগিব, এই সময়ত পলায়ন কৰিলে নহব। বলক কিবা খেলি মেলি হোৱা নাইতো ভতিজা? খেলি মেলি হোৱালে ভতিজা? আরে কিয় খেলি মেলি, যোৱা কালি ৰাতি তেখেতে মোৰ তাত ভাত খাই আহিছে, এপোৱামান পুঠি মাছো খাইছে। অ মালিক খোৱা, সঁচাই কৈছো, সঁচাকৈ মোৰ এইটো মাততো হাৰ পোৱা নাই। আরে কেন্ত বাবু, কিবা এটা গণ্ডগোল হোৱা নাইতো? বলকচোন চাই আহো। মই নেযাওঁ নেকি? আপুনিয়ে যাওক, মোৰ অলপ অসুবিধা হয়। আরে বাদ দিয়ক হে আপোনাৰ অসুবিধা, ইয়ালৈ আহিছে যেতিয়া যাবই লাগিব, এই সময়ত পলায়ন কৰিলে নহব। বলক বৰ দিগদাৰ কৰে দেই, বলক। পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ, বাথৰুম যাও বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে ভাই, দিগদারি কাম করু বেসরকারি, দেরি কই অফিস সুমাই খাও বছর গালি। আগবঢ়ালে সুপার বেসমল 33 কেশকালা, ইহি হে সহি, নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, এয়ারটেল, ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক, ভি ওয়াশ, ক্যান্ডিড ডাস্টিং পাউডার, ইনো, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা, ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, প্রেগা ক্যাম্প, প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, আর ইন্ডিকা ইজি হেয়ার কালার।